হেল্লো ফেমিলি, আশা কৰোঁ আপোনালোকৰ সকলোৱে ভাল, ময়ো ভাল। আজিৰ ভিডিঅ'টো হৈছে মানে যিহেতু আমাৰ চৰকাৰী টয়লেটৰ লিষ্টৰ লৈ বহুত প্ৰব্লেম, যেনেকৈ আপোনালোকৰ নামটো এপ্ৰুভ হৈছে, বেংকলৈ টকাটো সোমোৱা নাই, আৰু আপোনালোকৰ ৰিজেক্ট হৈছে কিয় আৰু পেণ্ডিং হৈ আছে কিয়, সকলোবোৰ ডিটেইল আপোনালোকে আজিৰ এই ভিডিঅ'ত পাব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকে এটাই ৰিকুৱেষ্ট, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰি দিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। লগতে আপোনালোকৰ এনে প্ৰয়োজনীয় ভিডিঅ'ৰ লগতে নানান ধৰণৰ ভিডিঅ' পাবলৈ বেলেগ আইকনটো প্ৰেছ কৰিব নাপাহৰিব। আৰু এটা কথা, প্লিজ আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব, স্কিপ কৰিলে আপোনালোকক বুজি পোৱাত অলপ অসুবিধা হ'ব পাৰে। বোলে ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে আপোনালোকৰ মোবাইলত গুগল মেপত অ'পেন কৰি ল'ব, তাৰ চাৰ্চ বাৰ চাৰ্চ কৰিব, চাৰ্চ চাৰ্চ, এবাৰ স্পেচ দিব, ডট নলগাব, ভাৰত ভাৰত স্পেচ মিছন বুলি স্বচ্ছ ভাৰত মিছন বুলি আপোনালোকে টাইপ কৰোঁ। ভালদৰে চাই লওক, স্বচ্ছ ভাৰত মিছন বুলি লিখি আপোনালোকে চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ ওচৰত যোনটো প্ৰথম লিংক স্বচ্ছ ভাৰত মিছন, তাত ক্লিক কৰি দিব। তাত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত অলপ ৱেইট কৰিব, এটা ৱেবছাইট খোল খাব, আপোনালোকে চাব পাৰিছে খোল খাইছে আৰু তললৈ অলপ স্ক্ৰল কৰিব, সম্পূৰ্ণকৈ খোল খাইছে, স্ক্ৰল কৰিব তললৈ অলপ, তললৈ স্ক্ৰল কৰি যাব। ইয়াত আপোনালোকে প্ৰথম লিংক এটা চাব পাৰিছে, এম আই এছ বুলি আছে মিছ, তাত ক্লিক কৰি দিব। কিন্তু প্ৰথম লিংক ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এইখন পেজ খোল খাব, তাৰপিছত আপোনালোকে তললৈ স্ক্ৰল কৰিব, তাত আপোনালোকে চাব পাৰিব এম আৰ 70A সামৰি অফ এপ্লিকেশ্যন ৰিচিভ ফৰ আই এইচ এছ এল ফ্ৰম চিটিজেন, তাত ক্লিক কৰি দিব। তাত ক্লিক কৰাৰ লগে লগে আপোনালোকক আপোনালোকৰ ষ্টেটটো ছিলেক্ট কৰিব ক'ব, যাৰ যোনটো হয় কৰি ল'ব ভালদৰে চাই, যিহেতু আমাৰ আছাম, আছামটো কৰি ল'ম, আপোনালোকৰ যোনটো হয় ভালদৰে চাই কৰি ল'ব, আছামটো কৰি লৈছোঁ। তাৰপিছত আপোনালোকে অলপ ৱেইট কৰিব, আপোনালোকৰ ডিষ্ট্ৰিক্টটো ফাইনেলি ছিলেক্ট কৰিব লাগে, আপোনালোকে ভালদৰে চাই আপোনালোকৰ ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰি ল'ব, যিহেতু আমাৰ ধেমাজি হয় ধেমাজিটো কৰি ল'ম, আপোনালোকৰ যোনটো সেইটো ভালদৰে চাই কৰি ল'ব। ধেমাজি কৰাৰ পিছত ষ্টেট, তাৰপিছত আপোনালোকৰ আহি গ'ল ফাইনেলি ব্লক, ব্লকখন যাৰ যোনটো কৰি ল'ব, ষ্টেটৰ আণ্ডাৰত যি মোৰ ব্লক আছে সকলোবোৰ খোল খাইছে, যিহেতু আমাৰ মুৰ্গং চেলেক, মুৰ্গং চেলেকটো ছিলেক্ট কৰি লৈছোঁ, আপোনালোকৰ যোনটো সেইটো কৰি ল'ব। ব্লকটো অলপ মানে আপোনালোকৰ লিষ্টখন ওলাবলৈ সময় লাগে, ব্লকত ক্লিক কৰিলে আপোনালোকে ইয়াত অলপ ৱেইট কৰিব, বেছি সময় এক মিনিট দুই মিনিট লাগি যায়, কেতিয়াবা অলপ সোনকালে হৈ যায়, আপোনালোকে অলপ ৱেইট কৰিব, যিহেতু এইটো চাইটো বহুতে প্ৰব্লেম আহি আছে, সেইবাবে অলপ সময় লাগে। আপোনালোকে ব্লকত ক্লিক কৰি ব্লকটো মানে ছিলেক্ট কৰি যোনটো ব্লক আহে ছিলেক্ট কৰি অলপ সময় ৱেইট কৰিব, নাকাটিব, আপোনালোকে চাব পাৰে খোল খাই যাব পেজখন, পানী চাক খোল খাই আছে, সম্পূৰ্ণ হোৱা নাই। অলপ সময় ৱেইট কৰিব, আপোনালোকে পানী চাক খোল খাই আহিলে আপোনালোকে ইয়াত চিৰিয়েল নম্বৰ, ব্লক নেম, গ্ৰাম পঞ্চায়ত নেম, ভিলেজ, এপ্লিকেশ্যন আই ডি, ফেমিলি আই ডি, হেড মানে কাৰ নামত কৰিছিলে তাৰ নামটো ইয়াত পাব, আৰু আপোনালোকৰ মানে ফাদাৰ হাজবেণ্ড যাৰ নামত কৰিছিলে তাৰ নামটো চাবলৈ পাৰিব আপোনালোকে ইয়াত, আৰু মোবাইল নম্বৰৰ লাষ্টৰ ফ'ৰ ডিজিটটো চাব পাৰিব, আৰু জেণ্ডাৰ, ফেল নাম, ইমেইল কৰিছিলে সকলোবোৰ ডিটেইল, আৰু কেটেগৰী এ পি এল না বি পি এল কাষ্ট কিবা কেটেগৰী সেইটো পাব, আপোনালোকে চাব কাষ্ট এছ টি অ' বি চি জি অ' সেইটো ইয়াত পাই যাব। আৰু ইয়াত ফাইনেল চাব আপোনাৰ ইয়াত আছে এপ্ৰুভ এপ্লিকেশ্যন, এপ্ৰুভ ডেট আছে যে তাত আপোনালোকে পেণ্ডিং বুলি চাব পাৰিছে। এতিয়া মূল কথাটো হৈছিল আমাৰ যিহেতু মানে পেণ্ডিং, ৰিজেক্ট সকলো মানে এপ্ৰুভ হৈও টকা সোমোৱা নাই, সকলোবোৰ ডিটেইলত মানে আপোনালোকে এপ্ৰুভ কেলৈ হৈ আছে, কাৰণ আপোনালোকে ধৰক নতুনকৈ এপ্লাই কৰিছে, দুইমাহ তিনিমাহ ওপৰত চাৰিমাহ কৰিছে, তেওঁলোকৰ এতিয়া নোমায় কেইদিনমান পিছত বা 2024 জানুৱাৰী মাহমানত বা 2023 ডিচেম্বৰ নৱেম্বৰ মাহমানতো সোমাব পাৰে আপোনালোকৰ। এতিয়া যাৰ যাৰ সোমাই আছে তেওঁলোকৰ কিবা আগতে কৰা হয়, 2022 কৰা হয় ডিচেম্বৰ মাহত, নৱেম্বৰ মাহত বা জানুৱাৰী ফাৰ্ষ্টত, ফেব্ৰুৱাৰী এইকেইটাত কৰা হয়, সেইকাৰণে সিহঁতৰ এতিয়া বেংকলৈ টকাটো সোমাই আছে। আৰু কাৰ কাৰ এপ্ৰুভ সোমোৱা নাই, কাৰণ এইটো টকাটো মানে ষ্টেট কিবা দি আছে, ষ্টেট ষ্টেটত কোনো কোনো ষ্টেটত সোমাই আছে, কোনো কোনো ষ্টেটত সোমোৱা নাই, বা ব্লকৰ কিবাটো দি আছে, কোনো কোনো ব্লকত সোমাই আছে, কোনো কোনো ব্লকত অলপ কেইদিনৰ পিছত সোমাব, এপ্ৰুভ হৈ আছে আপোনালোকৰ কিন্তু সোমাব টকাটো। আৰু এটা কথা, আপোনালোকৰ ৰিজেক্ট হৈছে,
ৰিজেক্ট হোৱাটো হ'ল মানে আপোনালোকৰ ধৰক আগত যদি আপোনালোকে কিবা পাইছে চৰকাৰী লেট্ৰিন কোনোবা আপোনালোকৰ ঘৰৰ তেতিয়াও ৰিজেক্ট হ'ব পাৰে বা আপোনালোকে কিবা যদি এপ্লাই কৰোঁতে কিবা ভুলকৈ কৰিছে তেতিয়াও হ'ব পাৰে বা আপোনালোকৰ আধাৰ কাৰ্ডৰ লগত পাছবুকৰ লগত কিবা লিংক কৰাটো প্ৰব্লেম হ'ব পাৰে সেইকাৰণে আপোনালোকৰ ৰিজেক্ট হ'ব পাৰে বা আপোনালোকৰ সকলোৱে পাছবুক বা আধাৰ কাৰ্ড এইবোৰসমূহ লিংক কৰা হোৱা হৈছে কি হোৱা নাই ভালদৰে চাই পুনৰ আকৌ এবাৰ এপ্লাই কৰি চাব পাৰে এনেকৈ আপোনালোকৰ আজিৰ সমস্যাসমূহ মই ভালদৰে আশা কৰিছোঁ বুজি পাইছে কোৱাত পুনৰ আশা কৰিছোঁ প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি দিব ভিডিঅ'টো লাইক কৰি দিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব আৰু আপোনালোকে এনে প্ৰয়োজনীয় ভিডিঅ'ৰ লগতে নানান ধৰণৰ ভিডিঅ' পাবলৈ বেল আইকন প্ৰেছ কৰিব নাপাহৰিব পুনৰ লগ পাম নতুন এখন ভিডিঅ'লৈ ধন্যবাদ।